যোনটো তুমি বিয়া বুলি ক'লা এতিয়া ৰাইজে ক'ব নহয় বুলিব একুৱেশ্যনতে আপুনি বিয়া পাতিছিলে দেখোন এতিয়া কি হ'ব কথাটো কি হয় ন বিয়াখন পাতি পিনি ডেকা জীৱনটো সেইটোৱে থাকিলে নহয় তথাপিতো ঠিকেই আছে বাৰু দিয়া এনেকৈ দিনবিলাক কেতিয়াবা ভালে বেয়া মাজতে চলেই আগন্তক ভাল হোৱাৰ কামনা কৰিছোঁ আৰু মিলিজুলি অঁ থেংক ইউ নিউ ইয়াৰ মিটু স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আশা কৰোঁ সকলোৰে ভালেই আছে ময়ো ভালেই আছোঁ বাৰু বছৰটো শেষৰ দিন সকলোৱে চাগে ফূৰ্তিৰে পালন কৰিছে আৰু সকলোৱে বছৰটো ভাল বেয়া মাজেৰে পাৰ হ'ল আমাৰো একেই ভাল বেয়া মাজেৰে বছৰটো পাৰ হ'ল আৰু এনেকৈ বিদায় দিব লাগিব পুৰণি বছৰটোক আৰু নতুন বছৰটোক আদৰণি জনাব লাগিব আজি আমি প্লেন কৰিছোঁ যে আমি এঠাইলৈ যাম আৰু তাতে পাৰ্টি কৰিম পাৰ্টি কৰিম মানে কি আৰু পুৰণি বছৰটো বিদায় দিম ক'ত যাওঁ আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব চাই থাকিলে গম পাবই আৰু এতিয়া আবেলিয়ে হ'ল বাৰু ভাত পানী খাই মেলি আজৰি হ'লোঁ আৰু এতিয়া পাছবেলাৰ পৰাহে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া কমেও আঢ়ৈটামান বাজিয়ে গ'ল চাগে বহুত দেৰিৰ পৰা আৰম্ভ কৰিছোঁ আগৰখিনি ইমান দেখুওৱা নহ'লে ৰাতিপুৱাৰ পৰা এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আজি ৰাতিলৈকে আপোনালোকক কি কি হয় দেখাই থাকিম শেষলৈকে চাই থাকিব স্কিপ নকৰি মিষ্টাৰে একদম মানে পুৰণি বছৰ ভালদৰে বিদায় দিছে একদম ফ্ৰিজ চিজ চব ধুই দিলে দেখিছেনে একদম চাফা কৰি এতিয়া বাহিৰতেতো থৈ দিছে মই এনেই দেখাই দিলোঁ আৰু আপোনালোকক মা কামত পূৰা বিজি কি লৈ আহিছে হাতত তামোল খাবলৈ আমাৰ বুটু আৰু এয়া আমাৰ নিউ মেম্বাৰ টমি হয়নে আমাৰ ফুলখিনিও চাওক কি ধুনীয়াকৈ ফুলিছে এজোপা ইমান ধুনীয়াকৈ ফুলিছে এইফালে এইটো কলিটো ইমান ধুনীয়া লাগিছে ন হয়নে বুটু আৰু এইফালেও আছে অলপ ছাইডটো ব্লাৰ হৈ গৈছে চোৱা ধুনীয়াকৈ কি ধুনীয়াকৈ ব্লাৰ হৈ গৈছে চোৱা চাবা দেই ফুলপাহ দিলে ধুনীয়া হৈ গৈছে এইফালে আমাৰ বুটুৱে কৈ আছে তলতো আছে দেখোন বুলি কৈছে মই দেখাই দিছোঁ আৰু ইমান ধুনীয়াকৈ ফুলি আছে আমাৰ টমি চিকুলো আমাৰ টমি চিকুলো হয় নাই ই একদম কথা বুজি পায় দেই সৰু হ'লেও ইয়াক একদম বহুত বুজি পায় মানে মানুহৰ নিচিনা হয় ই হয় নাই হয়নে এই বুটুৱে এডাল এইটো লগাই দিছে এনেকৈ কৰি ক'ৰবাত গ'লে মানে গম পাবলৈ আৰু হয়নে আমাৰ 31st খানা পূৰা ধামাকা হ'ব এয়া আজি পাতি হাঁহে চলিব খানাটো এইফালে মায়ে ধৰি আছে সেইটো আৰু দদা আহিছে এইবোৰ গুচাব আৰু অলপ হেল্প ময়ো কৰি দিম আৰু তোমাক আজি বধিম আৰু গৰম পানী ইয়াত বহাই দিছে খাব আৰু মানে ন মাই গড এখন নুলিয় আক্ৰমণ আক্ৰমণ চলি গৈছে এতিয়া কুকুৰা মই ওলাই মেলি ৰেডি হ'লোঁ আৰু এতিয়া গৈ থাকোঁ চাৰিটা ওলাইছোঁ মই বুটু দদা আৰু মানুহজন মা আৰু দেউতা নাযায় আমি চাৰিটাই যাম আৰু ক'ত যাম গম পাই থাকিব চাই থাকিব ভিডিঅ'টো ডিব্ৰুগড় যাওঁতে এটা নতুন বেগ লৈছিলোঁ বোলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ যেতিয়া সকলোবোৰ এইটো দেখাইছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব কিমান যাবা আৰু ভিডিঅ'য়ে ভিডিঅ' আলহীলৈ বনাইছে নেকি অ ঘৰলৈ নেকি ঘৰলৈ খাবলৈ ঘৰ আলহীলৈ নহয় নেকি একদম পুৰা একদম ইমান ধুনীয়া লাগিছে যে লাইটৰ পোহৰে বেছি ধুনীয়া কৰি দিছে নেকি ইমান ডাঙৰ কটাৰী চাওক এখন বিখ্যাত কটাৰী মোৰ হাতখনতকৈ ডাঙৰ দেখিছেনে মৰম লগা চাওক
নিউজ মানে ইমান ধুনীয়া যে দেখিবলৈ শিৱাৰী ধুনীয়া এনেকৈ লৈ আহিলোঁ আৰু ঘৰত তেনেকৈ পূৰা নহ'ল ডাইৰেক্ট এনেকৈ লৈ আহিলোঁ কলপাতে সেতি ইয়াত দৌদা আহিছে দৌদাই কাটিব আৰু আইদেউ জুপিছে কি জুপিছা তুমি হাঁহজনী জুপিছা নেকি এইপিনে চাই দিয়া আকৌ লিপষ্টিক লগাই যে পূৰা একদম ৰঙিলি হৈ আছে অ মেকআপ কৰিছিলা অ' লেহেংগা পিন্ধি ক'লৈ গৈছিলা ন হয় নেকি পিঠা টেষ্ট কৰিলে আগতীয়াকৈ টেষ্ট কৰিছে নেকি কেনেকুৱা হৈছে আপোনাৰ মানুহগৰাকীয়ে বনাইছে টুকু লেহেংগা পিন্ধি ৰাতি একদম নাচিবলৈ ন টুকু কি খাইছা ধুনীয়া লাগিছেনে খাবলৈ তোমাৰ লেহেংগাযোৰ ধুনীয়া লাগিছে গম পাইছা খাই লোৱা দেই আমাৰ হাঁহ পুৰি আছে দৌদাই এয়া এইফালে বুটু আমাৰ মিষ্টাৰ এইফালে চাই দিয়ক আকৌ গান লগাই দিম মানে এনেকৈ ফুৰি গৈ থৈছোঁ কেমেৰা কোৱালিটি ইয়াতে আমি আজি পাৰ্টি কৰিম মানে বা ঘৰত আৰু এয়া জুই ওচৰত দেখিছে আমাৰ বুটুৱে পাচলি আনিছে ব'লা কাটিম বাৰু ব'লা তুমি লৈ ব'লা খালি আৰু আমাৰ হাঁহৰ লগত দিবৰ কাৰণে খালি কোমোৰা নাই সেইবাবে এই জাতিলাও দেখকে দিম বুলি ভাবিছোঁ হাঁহৰ লগত হোৱা নাই কাটিম আৰু লাহেকে দেৰি হ'লে নহ'ব নহয় কাটোতে মাংসখিনি ৱাই ইমান দেৰি হ'লে নহ'ব দেই বহুত এঘণ্টা লগাই দিছে আপুনি এনেকৈ নহ'ব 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 দেই এনেকৈ আমাৰ টুকুৰে গুচাই আছে মটৰ কেইটা গুচাব পাৰিছা চাওঁচোন গুচালে দেই বহুতকেইটা এই চালিয়া দেই চালিয়া চৰু ধৰি ধৰি এয়া অৱস্থা চাওক এয়া আমাৰ গাহৰি বইল হৈ আছে এয়া আমাৰ আৰু আইটেম কি কি আছে দেখাম বাৰু লাহেকৈ সকলোলৈকে শুভেচ্ছা থাকিল পুৰণা বছৰটোত মানে 2021 বৰ্ষত ঘাট প্ৰতিঘাত থাকে সকলোৰে মোৰো আছিলে বা কাৰোবাৰ ভাল হ'ল কাৰোবাৰ বেয়া হয় এইবিলাক থাকে যোৱাটো হৈ গ'ল আৰু নতুন বছৰটো সকলোৰে বাবে শুভ হওক মোৰ বাবেও শুভ হওক মংগল হওক দেশৰ এই ৰোগ ব্যাধি এইবিলাক জটিলতা সময়ভোগ যাতে আৰু নাহে তাৰ বাবে ভগৱানৰ ওচৰতে প্ৰাৰ্থনা জনাই সকলো লোকে হেপ্পী নিউ ইয়াৰ কিন্তু তুমি বেয়া বুলি ক'লা এতিয়া ৰাইজে ক'ব নহয় বুলিব একৈছনতে আপুনি বিয়া পাতিছিলে দেখোন কি হ'ব কথাটো ন একৈছ বিয়া এখন পাতি পিনি ডেকা জীৱনটো হেৰি কৰি থাকিলে নহয় তথাপিতো ঠিকেই আছে বাৰু দিয়া এনেকৈ দিনবিলাক কেতিয়াবা ভালে বেয়া মাজতে চলেই আগন্তক ভাল হোৱাৰ কামনা কৰিছোঁ আৰু মিলিজুলি অঁ থেংক ইউ নিউ ইয়াৰ মিটু ভাল লাগিছে নাই মোক কোৱা না।
আপনি পুরা যা যোগাড় করে দিব লাগিয়া হয়েছে এফেলে আমার রাঁধনি মাস্টার শেফ আর এফেলে কি বনি আছে ড্রাই ফ্রাই হাঁহ ড্রাই ফ্রাই নাকি হাঁহ ড্রাই ফ্রাই ড্রাগ ড্রাই ফ্রাই আর এইফালে গাহরি পুরা গাহৰি পুৰা ৰেডি হৈছে এয়া আৰু এইফালে ডাক ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল কালাৰ কিন্তু বহুত ধুনীয়া আহিছে দেই হাজবেণ্ডে বনাইছে ভিতৰত দৌদাই বনাইছে পেটু ভাজি এয়া জলকীয়া কাটি লৈছে এইবিলাক পেটু তাৰপিছতে আদা নহৰু পেষ্ট আৰু এইফালে বেঙেনা দিব ন লগত বেঙেনা দিব এতিয়া মাছ ফ্ৰাই কৰি আছে মানে এতিয়া মাছ ফ্ৰাই কৰিছে আমাৰ খানা ৰেডি পূৰা সকলোৱে মানে গ্ৰহণ কৰিলেই আৰু মই আৰু বা বাকী আছোঁ এতিয়া খাই বৈ আজৰি হ'লোঁ নৱবৰ্ষৰ শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই।